তৃতীয়বাৰলৈ দেশৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীৰ বাবে ভাল খবৰ হলেও বিদেশী ৰাষ্ট্ৰৰ সৈতে ভাৰতৰ বিবাদ হোৱাৰ সম্ভাৱনা। অৱশ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাবেও আশাপ্ৰদ বতৰা। বন্ধুৰ পৰা বিপদত পৰিলেও শত্ৰুৱে ক্ষতি কৰিব নোৱাৰিব মুখ্যমন্ত্ৰীক। বহাগৰ বৰদুমাহী উপলক্ষে সত্ৰীয়া ৰীতি অনুসৰি বৰপেটা সত্ৰৰ বৰ্ষফল গণনাৰ ফলাফলীয়া। সত্ৰ দৈবজ্ঞ ত্ৰিদীপ দেৱশৰ্মা দলুৱে ভকতসকলৰ সৈতে বছৰটোৰ শুভাশুভ বিচাৰৰ অন্তত সত্ৰৰ চোতালত আইসকলৰ কাঠিত পাঠ কৰে বৰ্ষফল গণনা। বিগত বৰ্ষৰ তুলনাত এইবাৰ দেশৰ ৰাজনৈতিক বাতাবৰণ কিছু সুকীয়া। নিৰ্বাচনত 400ৰো অধিক আসন লাভ কৰি কেন্দ্ৰত পুনৰবাৰ চৰকাৰ গঠন কৰিব বুলি দাবী কৰা বিজেপিৰ বাবে আশাব্যঞ্জক বতৰা কঢ়িয়াইছে দৈবজ্ঞৰ গণনাই। প্ৰধানমন্ত্ৰীৰ চলি আছে কেতুচন্দ্ৰ দশা, যাৰ বাবে মোদীয়ে তৃতীয়বাৰলৈ চৰকাৰ গঠন কৰিব বুলি ভৱিষ্যৎবাণী দৈবজ্ঞৰ। জন্মফুল আৰু শপত গ্ৰহণৰ ফল অনুসৰি পুনৰবাৰ জয়ী হ'ব মোদী। তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীয়ে 14 বহাগৰ পৰা তেওঁ সপ্তম স্থানত গুৰু থাকিব। কেতু চন্দ্ৰ দশা কৰে, চন্দ্ৰ দশা যিহেতু তেওঁৰ ভাগ্য দশা, মংগল হৈছে নিজৰ অধিপতি গ্ৰহ, তেওঁৰ গতিকে নিজৰ জন্মক্ষেত্ৰত দশা, গতিকে সেই দশাৰ পক্ষৰ কাৰণে ভাৰতত তৃতীয়বাৰলৈ তেওঁ কেন্দ্ৰীয় চৰকাৰ গঠন কৰিব। অৱশ্যে বিদেশী ৰাষ্ট্ৰৰ সৈতে বিবাদৰ সম্ভাৱনা বৃদ্ধি ভাৰতবৰ্ষৰ। চুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে যুদ্ধ বিগ্ৰহৰ সম্ভাৱনা আছে চলিত বৰ্ষটোত। ইপিনে দৈত্যগুৰু শুক্ৰাচাৰ্য দশা অধিপতি হোৱাৰ সূত্ৰে অতিকে ভাল দিন চলিছে মুখ্যমন্ত্ৰীৰ। শপত গ্ৰহণৰ ক্ষণ গণনা অনুসৰি 2026 চনৰ 17 নৱেম্বৰলৈকে ভাল দশা চলি থাকিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অৱশ্যে সপ্তম স্থানত শনি মংগলে অৱস্থান কৰাত বন্ধুৰ পৰা বিপদত পৰাৰ সম্ভাৱনা মুখ্যমন্ত্ৰীৰ। কিন্তু দৈত্যগুৰু শুক্ৰাচাৰ্যৰ দশা অধিপতি হোৱাৰ সূত্ৰে শত্ৰুৱে ক্ষতি কৰিব নোৱাৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। ক্ষেত্ৰ শ্ৰেষ্ঠ হলে চব শ্ৰেষ্ঠ, আজি হিমন্ত বিশ্ব শৰ্মাৰ নক্ষত্ৰ শ্ৰেষ্ঠ, চব শ্ৰেষ্ঠ, তেওঁ যিমান শত্ৰু থাকক কিয় ক্ষতি কৰিব নোৱাৰে তেওঁক, এইটো কথা। অসমত যিমান যি মানে কি বিপদ আপদ আহিলেও দৈত্যগুৰু শুক্ৰাচাৰ্যই তেওঁক সহায় কৰিব, তাতে দেশৰ উন্নতিৰ কাৰণে সহায় কৰিব। ৰাজ্যৰ বিদ্যাৰ্থীসকলৰ বাবে এই বৰ্ষটো শুভকাৰক। চুবুৰীয়া ৰাজ্যসমূহৰ সৈতে সীমা সমস্যাৰো আন্তঃসমাধান ঘটিব। পাছে জলাধিপতিৰ অৱস্থানৰ বাবে ঠাইবিশেষে ৰাজ্যত খৰাং অৱস্থাৰ লগতে একাংশ স্থানত বানৰ তাণ্ডৱ হোৱাৰো পূৰ্ণ সম্ভাৱনা। ঠাইবিশেষে দেখা দিব পাৰে অচিন ৰোগে। যিবিলাক যোৱা বছৰ কোৱা হৈছিল যে আমাৰ অৰুণাচল বা ইতান মেঘালয় এইবিলাকৰ সীমা বিচ্ছেদ হ'ব, কিন্তু ইবাৰ নহয়, ইবাৰ হ'ব সমাধান হ'ব। তাৰে লগত বিদ্যাৰ্থীসকলৰ কাৰণে হ'ব, কাৰক হ'ব, এইটো নানা পক্ষত হ'ব আৰু সম্পদ বৃদ্ধিৰে নদন বদন হ'ব। বৰ্ষফলত ৰাজ্যৰ ভৱিষ্যত। বৰপেটাৰ পৰা বিক্ৰম কাকতিৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।